তীব্র উৎকণ্ঠা ঘনে ঘনে হলনি হয়েছে রণকৌশল কোন হব রায়বরেলি আর আমেথির প্রার্থী রায়বরেলিত গান্ধীর হইতে গান্ধীক যুজার পরিকল্পনা বিজেপির সমষ্টিট কংগ্রেসে প্রার্থী ঘোষণা করাল রয়ে আছে বিজেপি রায়বরেলি প্রিয়ঙ্কা গান্ধীর নাম ঘোষণা হলে ভায়েক বরুণ গান্ধীক প্রার্থী করার মন বিজেপির অবশ্যে রায়বরেলিত বায়েকর বিরুদ্ধে প্রতিদ্বন্দ্বিতার প্রস্তাব ইতিমধ্যে নাকচ করেছে বরুণ গান্ধীয়ে ককায়েক রাহুল গান্ধী আর বায়েক প্রিয়ঙ্কার সঙ্গে নির্বাচনী যুজত নানামে বলেও স্পষ্ট করে দিছিল বরুণ গান্ধীয়ে কিন্তু তার পিছতো কংগ্রেসে প্রিয়ঙ্কাক প্রক্ষেপ করিলে রায়বরেলির পৰা বরুণক নির্বাচন খেলিবলৈ হেঁচা দিয়ার পরিকল্পনা বিজেপির মনোনয়ন দাখিললৈ মাজত 45 ঘণ্টাতকৈ কম সময় থকা অবস্থাত রায়বরেলি সমষ্টিক লৈ উৎকণ্ঠিত হৈ পৰিছে দেশৰ প্রতিজন ৰাজনৈতিক বিশ্লেষক আমেথিতো একে পৰিস্থিতি রায়বরেলির দরে 20 মেৰ দিনা পঞ্চম পৰ্যায়ত নির্বাচন অনুষ্ঠিত হব আমেথিৰ যাৰ বাবে মনোনয়ন দাখিলৰ শেষ সময়সীমা উকলিব 3 মে তাৰিখে মনোনয়ন দাখিলৰ শেষ সময়সীমা উকলি যাবলৈ মাজত এদিন থকা অৱস্থাতো কংগ্ৰেছে ঘোষণা কৰিব পৰা নাই আমেথিৰ প্ৰাৰ্থীৰ নাম বিপৰীতে মনোনয়ন দাখিল কৰি প্ৰচাৰত বহুদূৰ আগুৱাই গৈছে আমেথিৰ বৰ্তমানৰ সাংসদ স্মৃতি ইৰাণী 2019 চনত স্মৃতি ইৰাণীৰ হাততে আমেথিত প্ৰথমবাৰ মুখ ঠেকেচা খাইছিল গান্ধী পৰিয়ালে যাৰ বাবে গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাক লৈ এতিয়া দমজাত আছে ৰাহুল গান্ধীৰ লগতে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব আনফালে ৰাজস্থানৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হোৱাৰ পিছতে ৰায়বৰেলিত নিৰ্বাচন খেলাৰ সম্ভাৱনা লোপ পাইছিল ছোনিয়া গান্ধীৰ অসুস্থ শৰীৰৰ বাবে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ পৰা আঁতৰি থকা ছোনিয়াৰ সলনি ৰায়বৰেলিত চৰ্চা হৈছে কন্যা প্ৰিয়ংকা গান্ধীৰ নাম কংগ্ৰেছৰ দৰে ৰায়বৰেলিক লৈ দধুৰ মধুৰত পৰিছে বিজেপিও বৰুণ গান্ধীয়ে বায়েকৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা নকৰিলে বিজেপিয়ে সাজু কৰি ৰাখিছে দিনেশ প্ৰতাপ সিং আৰু মনোজ পাণ্ডে 2019ৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছেৰে বিজেপিত যোগ দিয়ে ছোনিয়া গান্ধীৰ সৈতে নিৰ্বাচনী যুঁজত নামিছিল দিনেশ প্ৰতাপ সিং আনফালে সমাজবাদী পাৰ্টীৰ বিধায়ক হোৱা সত্ত্বেও ৰাজ্যসভাৰ নিৰ্বাচনত ক্ৰছ ভোটিং কৰি বিজেপিৰ শিবিৰত সোমাইছে মনোজ পাণ্ডে উত্তৰ প্ৰদেশৰ নিৰ্বাচনত সমাজবাদী পাৰ্টীৰে বুজাবুজি হৈছে কংগ্ৰেছৰ ৰাজ্যখনত 80খন আসনৰ 63খনত সমাজবাদী পাৰ্টীয়ে প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে কংগ্ৰেছৰ ভাগত পৰিছে মাত্ৰ 17খন আসন সেই 17খন আসনৰ ভিতৰতে আছে প্ৰাৰ্থী থিৰাং নোহোৱা আমেথি আৰু ৰায়বৰেলি নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট